सरकारी कोनो आसनिये ढुकी नुपुआ एगराकी आखिरुद्धर दुर्भगी आइता मानकासरर माजमजियाद फिरुजा बेगम नामर आखिरुद्धर एगराकी दुर्भगी आइताय गोरु सागली थकार परिबेख नथका एतु गृहत बाग करि आसे दक्षिण खालमरा मानकासर जिलार मानकासर उन्नयन खण्डर अन्तर्गत पश्चिम गाउँ पंचायत एलेकाधीन मियापारा गाउँर एक घटना फिरुजा बेगम नामर आखिरुद्धर विधवा तथा दुर्भगी आइतागराकीये गोरु सागली थकार परिबेख नथका एतु गृहत बाग करि आहिसे लोकर घर काम करि पुआ पैसारे आइताय एसाज कोनोमते खाय जदिओ सरभाग दिनेई लोकनत पार करे আৰু এই সন্দৰ্ভত অধিক খবৰ আমাক দিব আমাৰ সাংবাদিক ফৰহাদ আহমেদে হয় মই এই মুহূৰ্তত উপস্থিত আছোঁ মানকাছৰ ভাৰত বাংলাদেশ সীমান্তৱৰ্তী মানকাছৰ মিয়াপাৰা গাঁৱত যিটো গাঁৱত এগৰাকী আশীৰ উদ্ধত এগৰাকী আইতা যিটো আইতাই আজিলৈকে কোনো চৰকাৰী অনুদান তেওঁ লাভ কৰা নাই আৰু ৰিচেণ্টলি যিবিলাক অৰুণোদয় আঁচনিয়েও তেওঁলোকক অন্তৰ্ভুক্ত কৰিব পৰা নাই কাৰণ তেওঁৰ আধাৰ কাৰ্ডৰ প্ৰব্লেম বিভিন্ন প্ৰব্লেমৰ কাৰণে তেওঁৰ চৰকাৰী আঁচনিৰ পৰা তেওঁ বঞ্চিত হ'ব লগা হৈছে গতিকে সেই আইতাগৰাকীক মই তেওঁৰ পৰা পোনপনে দেখুৱাবলৈ অনুৰোধ কৰিম এইগৰাকী আইতা 80 বছৰ পাৰ হৈ গৈছে আৰু সম্প্ৰতি তেওঁ একেবাৰে জৰুলা অৱস্থা তেওঁ এটা জুপুৰি ঘৰত কোনোমতে দিন অতিবাহিত কৰি আছে তেওঁৰ গিৰিয়েক ইতিমধ্যে মৰিছে তেওঁৰ ল'ৰাক যিবিলাক আছে তেওঁলোকে দিন হাজিৰা কৰি খায় তেওঁলোকে পোহপাল দিয়াত তেওঁলোকৰ অসুবিধা হৈছে বৰ স্থানীয় এজন ব্যক্তি আছে তেওঁৰ পৰা আমি ক'বলৈ জানিব বিচাৰিছোঁ সেই ব্যক্তিগৰাকী যিহেতু ইয়াৰে পৰশী হয় তেওঁৰ পৰা আমি জানিব মই মানজাতৰ পশ্চিম গাঁও পঞ্চায়তৰ মানুহ এই বিজয়জনে আজি 15 বছৰলৈকে কোনো সুবিধা পোৱা নাই প্ৰায় 70-80 বছৰ বয়স হৈছে তো একো সুবিধা সরকারি একো সুবিধা পাওয়া নাই তো সব বিজেপি গভর্নমেন্টে বহুত সুবিধা করে দিয়েছে বিজেপি গভর্নমেন্টে বহুত সুবিধা দিছে লেট্রিন সরকারি গৃহ বহুত ইয়ারও বহুতে আছে বৃদ্ধ ভাতা এইবিলাক একো পোৱা নাই তো আপনি সরকারক কি কব সরকারক কি কব সরকারের কাছে আবেদন এইটু মই করো যাতে এই বিধবা গোটেই বস্তু পায় এইটুর কারণে মই কইছো আর মই সেই আইতাগুলাকে পড়া জানিয়েছেন আপনার নাম আপনি সরকারি কি কি অনুদান পাইছেন নাই বা কিচ্ছু নাই আমার আপনি ঘর পাইছেন না কিচ্ছু নাই আমার একটা কিচ্ছু নাই বৃদ্ধ ভাতা পান না কিচ্ছু নাই তা আপনি কি কি করবেন এখন কি আবেদন করবেন সরকারে ইনি সরকারের কাছে তো বারবার সরকারে আসে দিয়ে যায় সরকারের মানুষ দেয় না কিছু তো আপনি কিভাবে চলেন ইনি খুব কষ্ট করে চলি বেটারা গরিব মানুষ আমলা দিয়ে খায় নিজেও চায় খুঁজি খাই এইভাবে আসি আর কি তা আপনার এই ঘর তো বৃষ্টি আসলে পানি পড়ে পানি পড়ে থাকবেন ভাই না তো না গোটা উধার অবস্থা আমার ঘর বাড়ি আপনার কথা ধন্যবাদ জানাইছি